এপাহ থাকিলেও যেন থমকি ৰ'বলগীয়া হয় কেতিয়াবা কিছু ব্যক্তি মই বৰ্তমান উপস্থিত আছোঁ হোজাইত হোজাইৰ এনেকুৱা এগৰাকী মহিলা যিগৰাকীয়ে নিজৰ জীৱনটো নিজৰ জীৱনটো ছাত্ৰ ছাত্ৰীক শিক্ষাদান কৰিয়েই পাৰ কৰিছিল আৰু শিক্ষাদান সেই অৱসৰ লোৱাৰ পিছতেই বিদ্যালয়ৰ এগৰাকী শিক্ষয়িত্ৰী আছিলে আৰু শিক্ষয়িত্ৰীৰ পৰা অৱসৰ লোৱাৰ পিছতে তেওঁ কিন্তু বেলেগ ধৰণে ব্যস্ততা নকৰি তেওঁ এক ক্ৰিয়া জগতলৈ আগবাঢ়ি আহিছিলে আৰু সেই খেলৰ জৰিয়তে তেওঁ বিভিন্ন সময়ত বহু ঠাইত এইদৰে মোৰ সহযোগীয়ে দেখুৱাই আছে তেওঁ এনেদৰে মেডেল পাবলৈ সক্ষম হৈছিলে মই পোনে পোনে তেখেতৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম যে কি ক'ত ক'ত খেলিছিলে বা কি খেল খেলিছিলে তেখেতে কি ক'ত খেলিছিলে বাইদেউ মই সদ্যহতে নেপালত খেলিছোঁ নেপালৰ পোখৰা বিশ্ব স্তৰত আন্তৰ্জাতিক খেল তিনিখন দেশে তাত ভাগ লৈছিলে নেপাল ইণ্ডিয়া এণ্ড শ্ৰীলংকা তিনিখন দেশৰ ভিতৰত মানে মোৰ এইজত মই ছিক্সটি ফাইভ আণ্ডাৰ ছিক্সটি ফাইভত খেলিছোঁ ইয়াত গ'ল মাৰিছোঁ

অৱসৰ ল'লোঁ মই দুহেজাৰ ঊনৈছৰ হেৰি মাৰ্চৰ ছয় তাৰিখে শেষ হৈছে কিন্তু মই ইয়াৰ আগতেই মই মনত মোৰ মনত মানে এটা ভাৱ আছিলে যে মই এনেও অকলশৰীয়া জীৱনটো তাৰোপৰি এতিয়া ৰিটায়াৰ হৈ যাম কেনেকৈ চলাম কেনেকৈ মই চলিম এনেকৈ ভাবি আছিলোঁ পিছে কিন্তু এনেকুৱা এটা ঈশ্বৰে দিলে মোৰ সুবিধা যে ৰিটায়াৰ হোৱাৰ পিছত যিখিনি অফিচিয়েল কাম কাজ সেই কাম কাজখিনিৰ কাৰণে ময়েই আগবাঢ়িছিলোঁ অফিচত গৈছিলোঁ এই অফিচত মানে এখন টেবুলৰ ওচৰত মই যথেষ্ট সময় ৰৈ আছিলোঁ তেখেতে সেই ব্যক্তিগৰাকীয়ে ক'লে যে বাইদেউ আপুনি এঘণ্টামান পিছত আহক সেই এঘণ্টামান পিছত আহক বুলি কওঁতে মোৰ অকণমান বিৰক্তি লাগিছিলে তেতিয়া মই কি কৰিলোঁ আই এছ অফিচৰ ফ্ৰণ্টতে আমাৰ ষ্টেডিয়ামখন আছে নগাঁও ষ্টেডিয়ামখন তাত মই সৰুতে ভলী খেলিছিলোঁ গতিকে লাহে লাহে সোমাই মই সেই পৰিৱেশটো দেখিলোঁ ভাল লাগিল এতিয়া মনলৈ আহিল যে মই যদি এতিয়াও খেলোঁ এই ভাবি পেলাই সোমাই গ'লোঁ ভিতৰলৈ দুই এক কথা পতাৰ পিছত মই সুধি পেলালোঁ যে বয়সীয়া মানুহক মানুহে খেলা গেম যিটো সেইটো ইয়াত আছে নেকি বোলে হয় আছে এতিয়া আমি মই খেলিব পাৰিমনে বোলে পাৰিব এতিয়া কৰিব পাৰিম নেকি বোলে পাৰিব তেতিয়াহ'লে মই সেই লগে লগে মাষ্টাৰ গেমত মই জইন কৰিছোঁ বাইদেউ মীনা কুমাৰী সিংহ হয় এই যিহেতুকে আৰু এটা কথা শুনিবলৈ পাইছোঁ আপুনি শ্ৰীলংকালৈ বৰ্তমান সেইটো সেইটো কি বুলি ক'ম এতিয়া বেয়াও লাগে তথাপি নক'লেওতো নহয় এজন খেলুৱৈৰ সাধাৰণতে খেলুৱৈ বুলিয়ে নহয় সকলোৰে কাৰণে খাদ্য বিশেষ প্ৰয়োজন তাতে এজন খেলুৱৈ কাৰণে আৰু অলপ উচ্চস্তৰীয় হ'ব লাগে তাৰোপৰি আমি যেতিয়া আগবাঢ়িছোঁ প্ৰথমতে নিজৰ ফালৰ পৰাই খৰচ কৰিছোঁ মনলৈ আহিলেও বিচৰা নাই তেনেকৈ কাৰো ওচৰত নিজৰ ফালৰ পৰাই যত্ন কৰিছোঁ পূৰাবলৈ নেপালত খেলোঁতে মোৰ প্ৰায় পঁচিছ হেজাৰমান গ'ল এতিয়া শ্ৰীলংকা শ্ৰীলংকাত খেলে আছে পোন্ধৰ তাৰিখৰ পৰা ডিচেম্বৰৰ কিন্তু মোৰ হাতত পাছপৰ্টো নাই আৰু আৰ্থিকভাৱে মই এতিয়া সদ্যহতে একেবাৰেই নোৱাৰোঁ মই যিহেতুকে আৰু এটা কথা ক'ব লাগিব আমাৰ হোজাইৰ হোজাই জিলাৰ ক্ৰীড়াৰ সভাপতি আছে নেকি মই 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 সদ্যহতে মই এইটো যোগাযোগ কৰা নাই যোগাযোগ কৰা নাই গম পালে নিশ্চয় কিবা এটা কৰিব এই সুযোগতে মই এটা আহ্বান জনাব খুজিছোঁ যে হোজাই জিলা ক্ৰীড়া সন্থাৰ সভাপতি মাননীয় আমাৰ শীলাদিত্য দেৱ ডাঙৰীয়া তেখেত স্পষ্টবাদী মানুহ মই বৰ ভাল পাওঁ তেখেতে যদি অকণমান ইচ্ছা কৰে কিবা এটা কৰিব নিশ্চয় পাৰিব আৰু এই সুযোগতে মই আমাৰ স্থানীয় বিধায়কগৰাকী ৰামকৃষ্ণ ঘোষ ডাঙৰীয়ালৈও মই এটা বিনম্ৰ অনুৰোধ জনাইছোঁ যে খেল বিভাগলৈ আপোনালোকে মানে চকু দিবলগীয়া বিশেষ প্ৰয়োজন আছে তাৰোপৰি আমাৰ নিচিনা বয়সীয়াসকলৰ কাৰণেতো আৰু অকণমান আৰু এখোজ আগবাঢ়িব লাগিব অঁ মোৰ বয়স আচলতে হেৰি মে' মাহৰ বাৰ তাৰিখে মোৰ তেষষ্ঠি বছৰ পূৰা হ'ব তেষষ্ঠি বছৰ তেষষ্ঠি বছৰ হ'ব হয় এইগৰাকী আছিলে হোজাইৰ এগৰাকী তেষষ্ঠি বছৰীয়া বয়সীয়া এগৰাকী মহিলা যিগৰাকী মহিলাই তেওঁৰ নিজৰ জীৱনটো ছাত্ৰ ছাত্ৰীক শিক্ষাদানতেই পাৰ কৰিছিলে আৰু তেনে সময় তাৰ পিছতেই তেওঁ অৱসৰ লোৱাৰ পিছতেই কিন্তু এইদৰে খেলৰ প্ৰতি আকৰ্ষিত হৈ তেওঁ বিশ্বৰ বিভিন্ন ঠাইত খেলিবলৈ গৈছিলে আৰু তাত তেওঁলোকে তেওঁ বিভিন্ন ধৰণৰ মড মেডেল বা পুৰস্কাৰ পাবলৈ সক্ষম হৈছিলে কিন্তু এটা কথা উল্লেখ কৰিব লাগিব অহা পোন্ধৰ তাৰিখে তেখেতৰ পুনৰ শ্ৰীলংকাত খেল আছে কিন্তু সেই খেলৰ তেওঁ কিন্তু অস্বস্তিত পৰিছে তেওঁ অসুবিধাত পৰিছে খেলিবলৈ যাবলৈ কিহ যিহেতু তেওঁ যিহেতু এগৰাকী শিক্ষক শিক্ষক আছিল আৰু শিক্ষকতা কৰাৰ তেওঁ যি মাননি পাইছিলে সকলো মাননি তেওঁ এই খেল জগতৰ লগতে সম্পূৰ্ণ খৰচ কৰিছিল আৰু এই ক্ষেত্ৰত তেওঁ বৰ্তমান সময়ত কিন্তু তেওঁ আৰ্থিকভাৱে কিছু অসুবিধাৰ সন্মুখীন হৈছে সেয়ে আমিও সমগ্ৰ অসমবাসীলৈ অনুৰোধ জনাওঁ যাতে এই প্ৰতিভাৱান যিগৰাকী মহিলা আছে মহিলাগৰাকীক কিছু সকলোৱে সহায় কৰক আৰু পোনে পোনে মই আৰু এটা কথা উল্লেখ কৰিম যিহেতুকে হোজাই জিলাৰ যিগৰাকী ক্ৰীড়া সন্থাৰ সভাপতি আছে বৰ্তমানৰ শিলাদিত্য দেৱ প্ৰাক্তন বিধায়ক আছিলে তেখেতৰ তেখেতৰো আমি ডি এ নিউজ প্লাছৰ জৰিয়তে তেখেতৰ দৃষ্টিগোচৰ কৰিবলৈ আমি যত্ন কৰিছোঁ